নমস্কাৰ, হল দ্য মৰ্নিং শ্ব আৰু ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। আৰম্ভণিতে সবাতোকৈ ডাঙৰ খবৰটো জনাই ল'ব বিচাৰিছো। গুৱাহাটীৰ কোকেইন কাণ্ডৰ মূল অভিযুক্তৰ এনকাউণ্টাৰ কৰা হৈছে। গুলীবিদ্ধ মূল অভিযুক্ত বিশাল চৌধুৰী, ভৰিত দুটাকৈ গুলী লাগিছে বিশালৰ। সম্প্ৰতি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত চিকিৎসাধীন অৱস্থাত আছে বিশাল চৌধুৰী। কোকেইন যোগান ধৰা বিশালক দিল্লীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। লতাশিল আৰক্ষীৰ জিম্মাত আছিল বিশাল, কিন্তু আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল বিশাল চৌধুৰীয়ে। ৰেপ পাৰ্টিত কোকেইন যোগান ধৰিছিল বিশালে, আৰু ৰেপ পাৰ্টিত কোকেইন যোগান ধৰা বিশালক আৰক্ষীয়ে যিহেতু কৰায়ত্ব কৰিছিল, কিন্তু আৰক্ষীৰ জিম্মাৰ পৰা যেতিয়াই পলায়নৰ চেষ্টা কৰিলে তেতিয়াই আৰক্ষীয়ে গুলী চলাবলৈ বাধ্য হ'ল। এইগৰাকী বিশাল চৌধুৰী ড্ৰাগছৰ বা কোকেইনৰ যোগান ধৰিছিল, অৱশেষত আৰক্ষীৰ গুলীত এনকাউণ্টাৰ হ'বলগীয়া হৈছে, কাৰণ পলায়নৰ চেষ্টা কৰিছিল আৰক্ষীৰ জিম্মাৰ পৰা। বৰ্তমান জি এম চি এইচত চিকিৎসাধীন অৱস্থাত আছে গুৱাহাটীৰ কোকেইন কাণ্ডৰ এই মূল অভিযুক্তগৰাকী। ভৰিত দুটাকৈ গুলী লাগিছে বিশাল চৌধুৰীৰ। আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য আছে পোনপটীয়া সম্প্ৰচাৰত। বলেন, আপোনাৰ কাষলৈ গৈছো অধিক তথ্যৰ বাবে। চক প্ৰাঞ্জল, এইবাৰ গুৱাহাটী মহানগৰীত এনকাউণ্টাৰৰ ঘটনা পোহৰলৈ আহিছে। কোকেইন কাণ্ডৰ মূল অভিযুক্ত বিশাল চৌধুৰী আৰক্ষীৰ জিম্বাত আছিলে, আৰু আৰক্ষীৰ জিম্বাত থকা অৱস্থাতে এটা দিন পূৰ্বেই এই কোকেইন কাণ্ডৰ লগত জড়িত থকা আন এগৰাকীক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছিলে, আৰু সেইগৰাকীৰ নাম আছিলে ৰিলিম ৰাণা চৌধুৰী। জতিয়াৰ পৰা আটক কৰা হৈছিলে, আৰু তাৰ পিছতেই নিশা যোৱাকালিৰ ভাগত অভিযান চলোৱা হৈছিলে গুৱাহাটী মহানগৰীত ক'ত ক'ত স্থানত আচলতে কোকেইন যোগান ধৰা হয়। সেই স্থানসমূহলৈকে যোৱাকালি নিশাৰ ভাগত আৰক্ষীয়ে এই মুহূৰ্তলৈকে ক'ত ক'ত লৈ যোৱা হৈছিলে সেই বিষয়টো এই মুহূৰ্তত প্ৰকাশ কৰা হোৱা নাই, কাৰণ তদন্তৰ খাতিৰত সেইসমূহ এই মুহূৰ্তত গোপনতে ৰাখিছে। বাকী আৰক্ষীয়ে কালি নিশাৰ ভাগত অভিযান চলাবলৈ লগত লৈ গৈছিলে দুয়োগৰাকীক, ইতিমধ্যে গ্ৰেপ্তাৰ কৰা কোকেইন কাণ্ডৰ মূল অভিযুক্তক, আৰু তাৰ পিছতেই এই ঘটনা সংঘটিত হৈছে যে আৰক্ষীৰ যি তদন্ত বা আৰক্ষীৰ জেৰা চলি থকাৰ সময়ছোৱাতেই য'ত ঘটনাস্থলীত তাত নমাইছিলে গাড়ীৰ পৰা, আৰু তেনে অৱস্থাতে পলাবলৈ চেষ্টা কৰা হৈছিলে, আৰু পলাবলৈ চেষ্টা কৰাৰ অৱস্থাতে বিশাল চৌধুৰীক আৰক্ষীয়ে গুলী কৰে, আৰু সেই সময়তে বাওঁ ভৰিত তলৰ অংশত বা দুটাকৈ গুলীৰ আঘাত গুলী লাগিছিলে, আৰু সেই গুলী লগাৰ পিছত ততাতৈয়াকৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ লৈ অহা হৈছিলে বিশাল চৌধুৰীক। আৰু এই মুহূৰ্তত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আছে বিশাল চৌধুৰী, যদিও বা স্বাস্থ্যৰ অৱস্থা কিছু মানে পৰিমাণে উন্নত হোৱা বুলি ইতিমধ্যে চিকিৎসকৰ তৰফৰ পৰা জানিব পৰা গৈছে। বাওঁ ভৰিৰ তলৰ অংশত দুটাকৈ গুলীৰ আঘাত গুলী লাগিছে, আৰু সেই গুলী লগা অংশ দুটাৰ স্থানতে নিশা প্ৰায় 1 বজাত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় লৈ অহা হৈছিল, আৰু তাৰপিছত পৰৱৰ্তী সময়ছোৱাত এই মুহূৰ্তত বেডত ৰাখি চিকিৎসা চলাই থকা হৈছে। এই সমগ্ৰ ঘটনাৰ কাণ্ডৰ এই মুহূৰ্তলৈকে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকৰ তৰফৰ পৰা লাভ কৰা এক সূত্ৰ অনুসৰি এই খবৰ। কিন্তু এই মুহূৰ্তলৈকে এই ঘটনাৰ ক্ষেত্ৰত নিৰন্তৰভাৱে আৰক্ষীয়ে অভিযান চলাই যাব বুলি আৰক্ষীয়ে ইতিমধ্যে স্পষ্ট কৰিছে, কাৰণ দিল্লীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিলে বিশাল চৌধুৰীক, আৰু এই সমগ্ৰ গুৱাহাটী মহানগৰী উজান বজাৰস্থিত এটা গৃহত পাৰ্টিৰ নামত কোকেইন যোগান ধৰিছিলে, আৰু সেই তথ্য ইতিমধ্যে পোহৰলৈ আহিছে, আৰু তাৰ বাবে ধাৰাবাহিকভাৱে যি ধৰণৰ ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে, একেই কোকেইনৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে, আৰু এই অভিযানতে ইতিমধ্যে বহুখিনি তথ্য পোহৰলৈ আহিছে। ইতিমধ্যে এই ঘটনাৰ লগত তথা ড্ৰাগছ সৰবৰাহৰ নিচাযুক্ত সামগ্ৰী সৰবৰাহৰ ক্ষেত্ৰত শেহতীয়াকৈ ৰাজ্য চৰকাৰখনৰ অধীনত কেইবাগৰাকীও লোকে এইদৰে পলাবলৈ চেষ্টা কৰা হৈছিলে। আৰক্ষীৰ থকা যিসমূহ মাৰণাস্ত্ৰ, আৰক্ষীৰ মাৰণাস্ত্ৰসমূহ লৈ যাবলৈ চেষ্টা উদ্যত হৈছিলে, আৰু তেনে লোকৰ বিৰুদ্ধে আৰক্ষীয়ে সঘনে সৰব হৈ পৰা দেখিব পোৱা গৈছে, আৰু যাৰ বিৰুদ্ধে আৰক্ষীয়ে গুলী চলাইছিলে। আৰু যোৱাকালি নিশাও গুৱাহাটী মহানগৰীৰ কোনো এটা প্ৰান্তত এনে ঘটনা হৈছিলে য'ত আচলতে আৰক্ষীয়ে নিৰ্দিষ্ট ক'ত ক'ত স্থানত কোকেইন যোগান ধৰে সেই বিষয়টো আৰক্ষীয়ে পোহৰলৈ আনিবলৈ চেষ্টা কৰা হৈছিলে। আৰক্ষীয়ে সেই স্থানলৈকে ঘটনাস্থলীলৈকে লৈ যোৱা হৈছিলে বিচাৰ চৌধুৰীসহ তাৰ এটা দিন পূৰ্বে গ্ৰেপ্তাৰ কৰা আন এজন সতীৰ্থক লৈ যোৱা হৈছিলে, আৰু সেই লৈ যোৱা সময়ছোৱাতেই নিৰ্দিষ্ট সেই স্থানটোৰ পৰা বিশাল চৌধুৰী পলাবলৈ চেষ্টা কৰা হৈছিলে, আৰু তাৰপিছত আৰক্ষীয়ে গুলীয়াইছিলে। নিশ্চয়, ধাৰাবাহিকভাৱে আপুনি ইতিমধ্যে কৈছে যে আৰক্ষীয়ে এনকাউণ্টাৰ কৰিবলগীয়া হৈছে, কাৰণ প্ৰায় একে কৌশল অৱলম্বন কৰি অপৰাধীবোৰে পলায়নৰ চেষ্টা কৰে। যদি আমি সময়খিনিৰ ব্যৱধান চাওঁ, মাত্ৰ কেইটামান সময়ৰ ব্যৱধান, এফালে ধেমাজিত আৰক্ষীয়ে এনকাউণ্টাৰ কৰিলে ৰিণ্টু শৰ্মা নামৰ এই হত্যাকাৰীটোৰ, আৰু তাৰ বিপৰীতে এইগৰাকী যুৱকৰ এনকাউণ্টাৰ কৰা হ'ল, কাৰণ তেওঁ পলায়নৰ চেষ্টা কৰিছিল। ঠিক একেধৰণেই আৰক্ষীৰ পিষ্টল কাঢ়ি পলায়নৰ চেষ্টা ইমান বৃদ্ধি পাইছে ধাৰাবাহিকভাৱে পলায়নৰ চেষ্টা কৰাৰ ঘটনা, সেইটোৱে কিন্তু সকলোকে আচৰিত কৰি তুলিছে, আৰু যাৰ বাবে বাধ্য হৈ আৰক্ষীয়ে বাৰে বাৰে গুলী চলাবলগীয়া অৱস্থা হৈ আছে।
নিশ্চয়কৈ সেই কথাটো প্ৰতীয়মান হৈছে আৰু বিশেষকৈ এই চৰকাৰখনৰ দিনৰ সেই কথাক লৈ একাংশই আচলতে সমালোচনা নকৰা নহয়। সেই বিষয়টো এনকাউণ্টাৰৰ ঘটনা সঘনে সৰব কৰিছিলে, কিন্তু যোৱাকালি ঘটনাটো প্ৰকৃততে কি আছিলে সেয়া এই মুহূৰ্তলৈকে আৰক্ষীয়ে কিছু সময় পিছত আৰক্ষী শীৰ্ষ বিষয়াই এখন সংবাদমেল আয়োজন কৰিছে আৰু সেই 11:30 বজাত সেই সংবাদমেলখনত সেই কথা সদৰি কৰিব। কি পৰিপ্ৰেক্ষিতত তেখেতসকলে গুলী চলাবলৈকে বাধ্য হ'ল, কিন্তু কিয় পোৱা গৈছে যে যোৱাকালি আচলতে এই ঘটনাটোৰ ক্ষেত্ৰত আৰক্ষীৰ যিধৰণৰ আচলতে এটা বৃহৎ আৰক্ষীৰ দলে এই অভিযান কালত যাব লাগিছিলে হয়তো মোতায়ন কৰা হোৱা নাছিলে নেকি, যাৰ কাৰণে কম সংখ্যক আৰক্ষীৰ জৰিয়তে সেই ঘটনাস্থলীলৈকে যোৱা হৈছিলে আৰু যাৰ ফলস্বৰূপে হেণ্ডকাপ লগাই থকা অৱস্থাতে সেই বিশাল চৌধুৰীয়ে সেই নিৰ্দিষ্ট স্থানলৈকে লৈ যোৱাৰ পিছত পলাবলৈ উদ্যত হ'ল। এই সমগ্ৰ বিষয় হয়তো আৰক্ষীৰ দিশটো আৰক্ষী নিজাববীয়াকৈ তেখেতসকলে চোৱা চিতা কৰিব বা পৰৱৰ্তী সময়ছোৱাত তাৰ বিৰুদ্ধে হয়তো তেখেতসকলে ল'বলগীয়া ব্যৱস্থাসমূহ গ্ৰহণ কৰিব, কিন্তু যিহেতুকে এগৰাকী অপৰাধী আৰু সেই অপৰাধীক সেই অপৰাধীৰ দৃষ্টিৰে আৰক্ষীয়ে ইতিমধ্যে গ্ৰহণ কৰিছে আৰু যিহেতুকে কেইবাখিনিও ইতিমধ্যে ক্লু লাভ কৰিছে আৰু সেই ক্লুৰ ভিত্তিতে এটা দিন পূৰ্বে দেখিবলৈ পোৱা গৈছে যে যতীয়াস্থিত তেখেতৰ আন এগৰাকী যি সৰবৰাহকাৰী সেই সৰবৰাহকাৰীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। গতিকে ক'ব পাৰি যে এই সমগ্ৰ ঘটনাটোৰ ইতিমধ্যেও দৃশ্য হয়তো আৰু হয়তো পোহৰলৈ আহিব বহুখিনি বাকী আছে, কাৰণ দেখিব পোৱা গৈছে যে এজনৰ পিছত আনজনকৈ ইতিমধ্যে 18 গৰাকীকৈ কাৰাগাৰত আছে আৰু 18 গৰাকীৰ বিৰুদ্ধে আৰক্ষীয়ে ইতিমধ্যে অভিযোগনামা তেখেতসকলে দাখিল কৰিছে। গতিকে এই সমগ্ৰ বিষয়টোৰ ক্ষেত্ৰত এই মুহূৰ্তত ৰহস্য আঁতৰা নাই। কোকেইন কাণ্ডৰ হয়তো আন বহু দাগী অপৰাধী হয়তো পোহৰলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে, কাৰণ দিল্লীত থাকি দিল্লীত বাহৰ পাতি বিশাল চৌধুৰীয়ে কিদৰে এই সৰবৰাহ চলাই গৈছিলে সেয়া এই মুহূৰ্তত ৰহস্যৰ আৱৰ্তত। গতিকে এই সমগ্ৰ বিষয় পোহৰলৈ অহাৰ ক্ষেত্ৰত প্ৰাক মুহূৰ্তত আৰক্ষীয়ে যি অভিযান, আৰক্ষীয়ে যি তদন্ত আৰু আৰক্ষীয়ে যিটো যিখিনি জেৰা চলাই থকা হৈছে সেই জেৰাত এই মুহূৰ্তলৈকেও দেখিব পোৱা গৈছে যোৱাকালি সেই দুটাকৈ স্থানত লৈ যোৱা হৈছিলে, যি দুটা স্থানতে লৈ যোৱা প্ৰথমটো স্থানৰ পিছত দ্বিতীয়টো যিটো স্থান সেই স্থানত লৈ যোৱাৰ পিছতে আৰক্ষীৰ সেই চকুৰ সন্মুখত ধূলি দি পলাবলৈ চেষ্টা কৰা হৈছিলে বিশাল চৌধুৰী আৰু তেনে অৱস্থাতে আৰক্ষীয়ে বাও ভৰিৰ তলৰ অংশত গুলিয়াইছিলে। ক'ৰবাত কিবা প্ৰকাৰে এইগৰাকী বিচালে আৰক্ষীক ভুল পথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিছে নেকি? নিশ্চয়কৈ অপৰাধী যিহেতুকে প্ৰতিটো ঘটনাৰ আঁৰতে প্ৰতিগৰাকী অপৰাধী আৰক্ষীক লুকাবলৈ প্ৰথম অৱস্থাত সকলোখিনি ঘটনাৰ চেষ্টা চলে আৰু গতিকে হয়তো বহু ন ন তথ্য পোহৰলৈ অহাৰ পূৰ্ণ সম্ভাৱনা দেখিছে, কাৰণ ইতিমধ্যে এজনৰ পিছত আনজনকৈ কোকেইন কাণ্ডত জড়িত থকাৰ অভিযুক্তক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। গতিকে ভালেখিনি তথ্য হয়তো পোহৰলৈ অহাৰ সম্ভাৱনা আছে আৰু তেনে প্ৰাক্ষণত ইতিমধ্যে হয়তো বিশাল বা তেনেকুৱা ধৰণৰ যিসকল ইতিমধ্যে নাম সাঙুৰ খাই পৰিছে সেইসকলে হয়তো এই ঘটনাটোক অন্য ৰূপ দিবলৈ চেষ্টা কৰা হৈছে আৰু যাৰ কাৰণে হয়তো যোৱাকালি নিশাৰ ভাগত যি আৰক্ষীৰ সেই অভিযান আচলতে আৰক্ষীৰ যি অভিযান সেই অভিযান সম্পূৰ্ণৰূপে আচলতে বিপথে পৰিচালিত কৰিবলৈকে হয়তো এনেকুৱা ধৰণৰ এটা ঘটনাৰ ৰূপ দিয়াৰ হয়তো পৰিলক্ষিত হৈছিলে সম্ভৱতঃ, আৰু যাৰ কাৰণে আৰক্ষীয়ে এই ধৰণৰ শেষ পৰ্যায়ৰ আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিবলৈ হয়তো বাধ্য হৈছিল আৰু যাৰ কাৰণে এই ঘটনাৰ ক্ষেত্ৰত যোৱাকালি নিশা প্ৰায় 1 বজালৈকে চলা সেই অভিযানৰ পিছতে সামৰণি পৰিব লগা হ'ল। কিন্তু যদি সেয়া নহ'লহেঁতেন তেতিয়াহ'লে হয়তো নিশাৰ সময়লৈকে চলা সেই আৰক্ষীৰ যি অভিযান সেই অভিযানত হয়তো বহুখিনি তথ্য আকৌ হয়তো পোহৰলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আৰক্ষীয়ে নুই কৰা নাই। ধন্যবাদ জনাইছোঁ এইখিনি তথ্যৰ বাবে। কিন্তু নিশাৰ ভাগত দুটাকৈ এনকাউণ্টাৰ অসমত সংঘটিত হৈছে, এটা ধেমাজিত আৰু এটা গুৱাহাটীত। ধেমাজিত যি হত্যাকাৰী ৰিণ্টু শৰ্মা, সেই ৰিণ্টু শৰ্মাৰ ওপৰতো এনকাউণ্টাৰ সংঘটিত হ'ল, কাৰণ একেধৰণে একেই কৌশল অৱলম্বন কৰি পলায়নৰ চেষ্টা কৰিছিল আৰক্ষীৰ বেহুৰ পৰা আৰু তাৰ বাবেই আৰক্ষীয়ে গুলী চলাবলগীয়া হয়। তাৰ বিপৰীতে গুৱাহাটীতো এইগৰাকী বিশাল চৌধুৰী, যিগৰাকী ড্ৰাগছ যোগানৰ সৈতে জড়িত বা অভিযুক্ত, তেওঁৰ বিৰুদ্ধে সকলো তদন্ত তথ্য ওলাইছে বুলি আৰক্ষীয়ে ইতিমধ্যেই প্ৰকাশ কৰিছে। সেইগৰাকী বিচালক লৈ যেতিয়া আৰক্ষীয়ে অভিযান চলাইছিল, ঘটনাস্থলীসমূহ পৰিদৰ্শন কৰিছিল, প্ৰকৃত ঘটনাৰ কাৰণ উদঘাটন কৰিবলৈ চেষ্টা কৰিছিল, সেই সময়তে একেই কৌশলেৰেই আৰক্ষীৰ পিষ্টল কাঢ়ি পলায়নৰ চেষ্টা কৰিছিল, তেতিয়াই আৰক্ষীয়ে পুনৰ গুলী চলাবলৈ বাধ্য হ'ল। মুঠতে অসমত একেনিশাই দুটাকৈ এনকাউণ্টাৰ ঘটনা সংঘটিত হ'ল আৰু এই সমগ্ৰ ঘটনাৰ সবিশেষ তথ্য আপোনালোকৰ সন্মুখত আমি দাঙি ধৰি আছোঁ।